মহাৰাষ্ট্ৰৰ নতুন মুখ্যমন্ত্ৰী ৰূপে শিৱসেনাৰ নেতা উদ্ধৱ ঠাকৰেই আজি শপত গ্ৰহণ। আজিৰে পৰা অসম বিধানসভাৰ সাতদিনীয়া শীতকালীন অধিৱেশন। আৰু বেংককত অনুষ্ঠিত এছিয়ান আৰ্চাৰী প্ৰতিযোগিতাত ভাৰতৰ তিনিটা ব্ৰঞ্জৰ পদক অৰ্জন। নমস্কাৰ, পুৱাৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল কুমাৰ দাস। এতিয়া বিতং বাতৰি। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী হিচাপে আজি শিৱসেনাৰ অধ্যক্ষ উদ্ধৱ ঠাকৰেই শপত গ্ৰহণ কৰিব। তেওঁ আৰু তেওঁৰ পত্নী ৰশ্মি ঠাকৰেই কালি মুম্বাইৰ ৰাজভৱনত ৰাজ্যপাল ভগৎ সিং কোচিয়াৰীক সাক্ষাৎ কৰে। শিৱসেনা, এন চি পি, কংগ্ৰেছ মিত্ৰজোঁটে মঙলবাৰে মুখ্যমন্ত্ৰী পদৰ বাবে উদ্ধৱ ঠাকৰেক মনোনীত কৰাৰ পাছত এই দল তিনিটাৰ নেতৃবৰ্গই ৰাজ্যপালক সাক্ষাৎ কৰি মহাৰাষ্ট্ৰ বিকাশ আঘাৰীক ৰাজ্যখনত চৰকাৰ গঠনৰ বাবে অনুমতি দিবলৈ অনুৰোধ জনায়। দলকেইটাৰ নেতাসকলে ৰাজ্যপালৰ হাতত 166 বিধায়কৰ সমৰ্থন পত্ৰ দাখিল কৰে। ইয়াৰ আগতে কালি পুৱা অস্থায়ী অধ্যক্ষ কালিদাস কোলম্বকাৰে ৰাজ্যপালৰ আহ্বানক্ৰমে অনুষ্ঠিত বিশেষ বিধানসভাৰ অধিৱেশনত নিৰ্বাচিত 288 বিধায়কৰ ভিতৰত 282 বিধায়কক শপত গ্ৰহণ কৰোৱায়। অৱশিষ্ট 6 বিধায়ক সদনত অনুপস্থিত আছিল। উল্লেখযোগ্য যে ৰাজ্যখনৰ নাটকীয় ৰাজনৈতিক ঘটনাৱলীৰ বাবে বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ এমাহ পিছতো নৱনিৰ্বাচিত বিধায়কসকলে শপত গ্ৰহণ কৰিব পৰা নাছিল। যোৱা 23 নৱেম্বৰত এন চি পি নেতা অজিত পাৱাৰৰ সমৰ্থনত বিজেপিয়ে গঠন কৰা চৰকাৰৰ পৰহি পতন ঘটে। ইয়াৰ পূৰ্বে পাৱাৰে ব্যক্তিগত কাৰণ দৰ্শাই উপ মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰে। ইয়াৰ পাছতে দেৱেন্দ্ৰ ফাড়নৱিছেও মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰে। এন চি পিৰ নেতা অজিত পাৱাৰে সাংবাদিকৰ আগত কয় যে তেওঁ এতিয়াও দলৰ সদস্য হৈ আছে আৰু এই সন্দৰ্ভত বিভ্ৰান্তিৰ সৃষ্টি হোৱাৰ কোনো প্ৰশ্ন নুঠে। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা চমুকৈ ইছৰোৱে কালি পুৱা পৃথিৱীক নিৰীক্ষণ কৰিব পৰা কাৰ্টোছেট 3 নামৰ ভাৰতৰ শেহতীয়া কৃত্ৰিম উপগ্ৰহটো সফলতাৰে উৎক্ষেপণ কৰে। পি এছ এল ভিৰ C-47 সংস্কৰণৰ লগতে আন 13 ৰকেটৰ সৈতে এই কৃত্ৰিম উপগ্ৰহটো কক্ষপথ অভিমুখে প্ৰেৰণ কৰা হয়। অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ সতীশ ধাৱান মহাকাশ কেন্দ্ৰৰ দ্বিতীয়টো উৎক্ষেপণস্থলৰ পৰা কালি পুৱা 9:28 ৰকেটটোৰ উৎক্ষেপণ কৰা হয়। উৎক্ষেপণৰ মাত্ৰ 18 পাছতে কাৰ্টোছেট 3 কৃত্ৰিম উপগ্ৰহটোৱে পৃথিৱীৰ উপৰিভাগৰ পৰা 509 কিলোমিটাৰ দূৰত্বত অৱস্থান কৰে। উৎক্ষেপণ যানখনৰ পৰা কৃত্ৰিম উপগ্ৰহটো 27 মিনিটৰ ভিতৰতে বিচ্ছিন্ন হয়। এই কৃত্ৰিম উপগ্ৰহটোৰ জীৱনকাল 5 বছৰ হ'ব। ইছৰোৰ অধ্যক্ষ ডঃ কে শিৱনে এই অভিযানৰ সফলতাৰ বাবে বিজ্ঞানীসকলক অভিনন্দন জনায়। Precisely injected Cartosat 3 and 13 customer satellites successfully in the desired orbit of 509 kilometer. Cartosat 3 is the Indian highest resolution civilian spacecraft. It is also a most complex and advanced earth observation satellite ISRO has built so far. অসম বিধানসভাৰ শীতকালীন অধিৱেশন আজি আৰম্ভ হ'ব। 7 দিনজোৰা এই অধিৱেশন যথেষ্ট উত্তপ্ত হোৱাৰ সম্ভাৱনা আছে। বিৰোধী পক্ষ নাগৰিকত্ব সংশোধনী বিধেয়কৰ উপৰিও ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী, অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধি, শিক্ষাখণ্ডত সৃষ্টি হোৱা সমস্যা, চাহ বাগিচাৰ দুৰৱস্থাকে ধৰি বিভিন্ন গুৰুত্বপূৰ্ণ বিষয় উত্থাপন কৰিবলৈ সাজু হৈছে। এই অধিৱেশনতে কেইবাখনো গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন কৰা হ'ব বুলি বিধানসভা সচিবালয়ে প্ৰকাশ কৰিছে। অধিৱেশনৰ সামৰণিৰ দিনা জাতিৰ পিতা মহাত্মা গান্ধীৰ 150 সংখ্যক জন্মবাৰ্ষিকী উপলক্ষে বিশেষ আলোচনাও অনুষ্ঠিত হ'ব। মেঘালয়ৰ ৰাজ্যপাল তথাগত ৰয়ে কালি বিশিষ্ট সাহিত্যিক নাহেন্দ্ৰ পাদুন আৰু পৰাগ কুমাৰ ভট্টাচাৰ্যক অসম সাহিত্য সভাৰ সাহিত্যাচাৰ্য বঁটা আৰু USTMৰ আচাৰ্য মহবুবুল হকক শিক্ষাচাৰ্য বঁটা প্ৰদান কৰে। এই উপলক্ষে কালি মাছখোৱাৰ ITA প্ৰকল্পত অনুষ্ঠিত এখন সভাত মুখ্য অতিথিৰূপে ভাষণ দি ৰয়ে কয় যে অসম সাহিত্য সভাই আয়োজন কৰা অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ পাই তেওঁ গৌৰৱবোধ কৰিছে। তেওঁ কয় যে বৰ্তমান শিক্ষা ব্যৱস্থাৰ ফলস্বৰূপে মাতৃভাষাৰ সাহিত্যিকসকলতকৈ ইংৰাজী ভাষাৰ সাহিত্যিকসকলকহে মানুহে বেছিকৈ জানে। নিজ ভাষা সংস্কৃতিক সন্মান জনোৱাৰ উদ্দেশ্যে মাতৃভাষাৰ লেখকসকলৰ গ্ৰন্থ অধিক অধ্যয়ন কৰিব লাগে বুলি তেওঁ মন্তব্য কৰে। সভাত
অসম সাহিত্য সভাৰ সভাপতি পৰমানন্দ ৰাজবংশী, প্ৰাক্তন সভাপতি ধ্ৰুৱজ্যোতি বৰা আৰু সাধাৰণ সম্পাদক পদুম ৰাজখোৱাও উপস্থিত আছিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাণীতত্ত্ব বিভাগৰ ৱাইল্ড লাইফ ছায়েন্সৰ স্নাতকোত্তৰ পৰীক্ষাত প্ৰথম স্থান দখল কৰা সুস্মিতা কৌৰ আৰু শবনম বসুমতাৰী কালি হেমেন্দ্ৰ চন্দ্ৰ চাংকাকতি বন্যপ্ৰাণী বিজ্ঞান সোঁৱৰণী বঁটা প্ৰদান কৰা হয়। বিশ্ববিদ্যালয়খনৰ প্ৰাণীতত্ত্ব বিভাগ আৰু ৰাজ্যখনৰ প্ৰাক্তন প্ৰধান মুখ্য বন সংৰক্ষক প্ৰয়াত চাংকাকতিৰ পৰিয়ালৰ যৌথ উদ্যোগত প্ৰথমবাৰৰ বাবে প্ৰদান কৰা এই বঁটাত আছে প্ৰশস্তিপত্ৰৰ লগতে 20,000 টকাৰ নগদ ধন আৰু 1টা কিতাপৰ টোপোলা। বঁটা প্ৰদান অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰা ৰাজ্যখনৰ প্ৰধান মুখ্য বন সংৰক্ষক এ এম সিঙে গুৱাহাটী বিশ্ববিদ্যালয় আৰু প্ৰয়াত চাংকাকতিৰ পৰিয়ালে লোৱা এই পদক্ষেপৰ ভূয়সী প্ৰশংসা কৰে। অনুষ্ঠানত গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাণীতত্ত্ব বিভাগৰ মুৰব্বী প্ৰশান্ত কুমাৰ শইকীয়া, আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ প্ৰাণীতত্ত্ব বিভাগৰ সহযোগী অধ্যাপক বনশ্ৰী ভূঞা, বিশ্ববিদ্যালয়খনৰ ডিন দিলীপ কুমাৰ কাকতি, পঞ্জীয়ক হেমন্ত কুমাৰ নাথ আদি উপস্থিত আছিল। বড়ো সাহিত্য সভাৰ 59 সংখ্যক বাৰ্ষিক অধিৱেশন অহা 20 জানুৱাৰীৰ পৰা 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ওদালগুৰি জিলাৰ খৈৰাবাৰীৰ নিকটৱৰ্তী মাজৰ চুবাৰ ডাওহাৰু ফৈথাৰত অনুষ্ঠিত হ'ব। পৰ্যটন বিভাগৰ মন্ত্ৰী চন্দন ব্ৰহ্মই কালি বড়ো জনগোষ্ঠীৰ বাথৌ ধৰ্মীয় পৰম্পৰাৰে অধিৱেশনৰ লাইখুঁটা স্থাপন কৰে। এই উপলক্ষে অনুষ্ঠিত ৰাজহুৱা সভাত মন্ত্ৰী ব্ৰহ্মই কয় যে ৰাজ্য চৰকাৰে জনগোষ্ঠীয় আন 8খন সাহিত্য সভাৰ লগতে বছৰি পূৰ্বৰ 25 লাখ টকাৰ অৰ্থসাহায্যৰ উপৰিও অতিৰিক্ত 10 লাখ টকা প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। অধিৱেশনখন সাফল্যমণ্ডিত কৰিবলৈ তেওঁ ৰাইজৰ সহায় সহযোগ কামনা কৰে। অনুষ্ঠানত বড়ো সাহিত্য সভাৰ সভাপতি তৰেণ বড়ো, বিধায়কত্ৰয় কমলী বসুমতাৰী, মহেশ্বৰ বড়ো, চৰণ বড়ো, ওদালগুৰি জিলাৰ উপায়ুক্ত প্ৰশান্ত ৰঞ্জন ঘৰফলীয়া, আৰক্ষী অধীক্ষক লংনীত তেৰাং আদিৰ উপৰিও অসম সাহিত্য সভাৰ সভাপতি প্ৰতিনিধি আৰু বড়ো সাহিত্য সভাৰ বিভিন্ন জিলাৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী পীযুষ হাজৰিকাৰ কাৰ্বি আংলঙৰ ডিফু চিকিৎসা মহাবিদ্যালয়ত এটা বহিৰ্বিভাগ উদ্বোধন কৰে। এই উপলক্ষে অনুষ্ঠিত সভাত ভাষণ দি তেওঁ পাৰ্বত্য জিলাখনৰ জনসাধাৰণৰ সেৱাত নিজকে উৎসৰ্গা কৰিবলৈ স্বাস্থ্য বিভাগৰ কৰ্মীসকলক আহ্বান জনায়। সভাত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ প্ৰধান সচিব সমীৰ কুমাৰ সিংহ প্ৰমুখ্যে ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত আছিল। কৰিমগঞ্জৰ সীমা সুৰক্ষা বাহিনীয়ে ভাৰত বাংলাদেশ সীমান্তৰ লক্ষী বজাৰত এটা সামাজিক কাৰ্যসূচীৰ আয়োজন কৰে। এই কাৰ্যসূচীৰ জৰিয়তে সীমান্ত অঞ্চলৰ মুঠ 21 গৰাকী যুৱক যুৱতীক বিভিন্ন পদত নিযুক্তি দিয়া হয়। বাহিনীটোৰ তৰফৰ পৰা স্থানীয় লোকসকলৰ স্বাস্থ্য পৰীক্ষা কৰোৱাই প্ৰয়োজনীয় ঔষধ বিনামূলীয়াকৈ বিতৰণ কৰা হয়। বিশুদ্ধ খোৱাপানীৰ বাবে ফিল্টাৰ, চিলাই মেচিন, প্লাষ্টিকৰ চকীমেজ আদি বিভিন্ন সামগ্ৰীও স্থানীয় ৰাইজৰ মাজত বিতৰণ কৰা হয়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশক্ৰমে গোৱালপাৰা জিলাৰ ঐতিহাসিক উৰ্পদ বিল বেদখলমুক্ত কৰাৰ কাৰণে জিলা প্ৰশাসনে কালিৰে পৰা উচ্ছেদ অভিযান আৰম্ভ কৰিছে। যোৱা 20 নৱেম্বৰত জিলাখনৰ আগিয়া থানাৰ নৱনিৰ্মিত ভৱনৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে এই বিলখন বেদখলমুক্ত কৰাৰ বাবে জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকক নিৰ্দেশ দিছিল। উল্লেখযোগ্য যে 519 হেক্টৰ মাটিকালিৰ এই বিলখনৰ কিছুমান অংশত ঘৰ, পুখুৰী আৰু খেতি বাতি কৰি বিভিন্ন লোকে বেদখল কৰিছে। জিলা প্ৰশাসনে বিলখন বেদখলমুক্ত কৰি সংৰক্ষণৰ ব্যৱস্থা কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ মন্ত্ৰালয়ৰ অন্তৰ্গত সামাজিক অধিকাৰ আঁচনিৰ অধীনত কালি হাইলাকান্দি জিলাত বিশেষভাৱে সক্ষম 185জন ব্যক্তিক হুইল চেয়াৰ, ট্ৰাইচাইকেল, শ্ৰৱণযন্ত্ৰ আৰু ৱাকিং ষ্টিক প্ৰদান কৰা হয়। স্থানীয় ৰবীন্দ্ৰ ভৱনত আয়োজিত এটা অনুষ্ঠানত জিলাৰ উপায়ুক্ত কীৰ্তি জলিয়ে আহিলাসমূহ বিশেষভাৱে সক্ষম ব্যক্তিসকলক প্ৰদান কৰে। দৰং জিলা আৰক্ষী বিভাগৰ উদ্যোগত দৰং, কামৰূপ, নলবাৰী বেচৰকাৰী বাছ মালিক সন্থাৰ মঙলদৈ কাৰ্যালয়ত কালি 2019 চনৰ সংশোধিত যান বাহন আইন সম্পৰ্কীয় এখন সজাগতা সভা অনুষ্ঠিত হয়। সভাত দৰং জিলাৰ উপ আৰক্ষী অধীক্ষক মামণি হাজৰিকা, জিলা পৰিবহণ বিভাগৰ আইন বলবৎকাৰী পৰিদৰ্শক দীপক পাটোৱাৰী আদি বিষয়াসকল উপস্থিত থাকি সংশোধিত যান বাহন আইনৰ বিভিন্ন ধাৰা, অপৰাধ সংক্ৰান্তত ধাৰ্য কৰা জৰিমনা আদি বিভিন্ন দিশ সন্দৰ্ভত ব্যাখ্যা কৰে। বেংককত চলি থকা এছিয়ান চেম্পিয়নশ্বিপত অতনু দাসৰ নেতৃত্বৰ ভাৰতীয় আৰ্চাৰী দলটোৱে 3টা ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সমৰ্থ হৈছে।
অতনু দাসে পুৰুষৰ একক শাখাত কোৰিয়াৰ জিন হায়েকক 6-5 ব্যৱধানত পৰাস্ত কৰি ব্ৰঞ্জৰ পদক অৰ্জন কৰে। প্ৰতিযোগিতাৰ মিক্সড দলীয় শাখাত অতনু দাস আৰু দীপিকা কুমাৰীৰ যুটীয়েও ব্ৰঞ্জৰ পদক অৰ্জন কৰে। মহিলাৰ দলীয় শাখাত দীপিকা কুমাৰী, লাইষ্ট্ৰম বম্বেলা দেৱী আৰু অংকিতা ভাস্কতে জাপানৰ দলটোক পৰাস্ত কৰি দেশৰ বাবে আন এটা ব্ৰঞ্জৰ পদক কঢ়িয়াই আনে। এই তিনিওগৰাকী খেলুৱৈ প্ৰতিযোগিতাৰ ছেমিফাইনেলত কোৰিয়াৰ হাতত 6-2 ব্যৱধানত পৰাস্ত হৈছিল। শীতৰ আগমনৰ লগে লগে ঢকুৱাখানা বাসুদেৱ থান নৰুৱা সত্ৰ পৰিভ্ৰমী চৰাইৰ বিচৰণভূমিত পৰিণত হৈছে। এই চৰাইবোৰে সত্ৰৰ চৌহদৰ ওখ গছবোৰত বাঁহ সাজি পৰিয়াল পোৱালিৰ জন্ম দিছে। কৃষিপথাৰ অনিষ্টকাৰী কীট পতংগ আৰু শামুক আদি খাই কৃষকৰ বন্ধু হৈ পৰা এই পৰিভ্ৰমী চৰাইবোৰ বাসুদেৱ থান দৰ্শন কৰিবলৈ অহা ভক্তৰ আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিছে। শেহতীয়াকৈ নামনি সোৱণশিৰি প্ৰকল্প নিৰ্মাণৰ ফলস্বৰূপে জলাশয়বোৰ শুকাই যোৱাৰ ফলত এই চৰাইবোৰৰ বিচৰণস্থলীৰ প্ৰতি ভাবুকিৰ সৃষ্টি হৈছে। প্ৰকৃতিপ্ৰেমী দল, সংগঠন আৰু সচেতন ৰাইজে পৰিভ্ৰমী চৰাইৰ সুৰক্ষা প্ৰদান কৰি বিচৰণভূমি সংৰক্ষণৰ দাবী উত্থাপন কৰিছে। ৰাজ্যৰ বিশিষ্ট শৰীৰ চৰ্চাবিদ গোলাপ ৰাভাই কালি নগৰবেৰাত এটা শৰীৰ চৰ্চা কেন্দ্ৰ মুকলি কৰে। নগৰবেৰাৰ ৰাজচক্ৰ বিষয়া ধ্ৰুৱজ্যোতি দাসৰ প্ৰচেষ্টাত নগৰবেৰা নমঃক্ষুদ্ৰপাৰাত স্থাপন কৰা অত্যাধুনিক শৰীৰ চৰ্চা কেন্দ্ৰটো আনুষ্ঠানিকভাৱে উদ্বোধন কৰি তেওঁ শৰীৰ চৰ্চাৰ ক্ষেত্ৰত নিজৰ অভিজ্ঞতাৰ বিষয়ে ব্যক্ত কৰে। এই সভাতে গোলাপ ৰাভাই শৰীৰ চৰ্চাও প্ৰদৰ্শন কৰে। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। মহাৰাষ্ট্ৰৰ নতুন মুখ্যমন্ত্ৰীৰূপে শিৱসেনাৰ নেতা উদ্ধৱ ঠাকৰেৰ আজি শপত গ্ৰহণ। আজিৰে পৰা অসম বিধানসভাৰ 7-দিনীয়া শীতকালীন অধিৱেশন। আৰু বেংককত অনুষ্ঠিত এছিয়ান আৰ্চাৰী প্ৰতিযোগিতাত ভাৰতৰ 3টা ব্ৰঞ্জৰ পদক অৰ্জন। পুৱাৰ বাতৰি ইমানতে অন্ত পৰিল। নমস্কাৰ।